মাশরুম অতি সোৱাদযুক্ত আৰু পুষ্টিকৰ খাদ্য যিটো বহু ৰেচিপিত অন্তৰ্ভুক্ত কৰা হয় কিন্তু ইয়াৰ ব্যয়বহুল দামৰ বাবে মানুহে কিনাৰ আগত দুবাৰ চিন্তা কৰিবলগীয়া হয় অৱশ্যে ইয়াত এনে কিছুমান পুষ্টিকৰ উপাদান পোৱা যায় যিটো আমাৰ শৰীৰৰ বাবে অতি প্ৰয়োজনীয় যদি মানুহে মাশরুমৰ অগণন উপকাৰিতাৰ বিষয়ে জানে তেন্তে তেওঁলোকে নিশ্চিতভাৱে ধন খৰচ কৰিব আজি আমি এই প্ৰতিবেদনৰ জৰিয়তে জনাম মাশরুম খাই কি কি বেমাৰৰ পৰা পৰিত্ৰাণ পাব পাৰি মাশরুমৰ দতা উপকাৰ পুষ্টিকৰ উপাদানেৰে সমৃদ্ধ মাশরুমত প্ৰচুৰ পৰিমাণে প্ৰটিন ভিটামিন খনিজ পদাৰ্থ আৰু এণ্টিঅক্সিডেণ্ট থাকে যিয়ে শৰীৰক উপযুক্ত পুষ্টি প্ৰদানত সহায় কৰে ওজন কম হয় মাশরুম কম কেলছিয়ামযুক্ত খাদ্য আৰু একে সময়তে ইয়াত ভাল পৰিমাণৰ আহ পোৱা যায় যাৰ ফলত ওজন নিয়ন্ত্ৰণ কৰাটো সহজ হৈ পৰে হৃদযন্ত্ৰৰ স্বাস্থ্য মাশরুমত পটাসিয়াম আৰু আইৰণ পোৱা যায় যিয়ে হৃদযন্ত্ৰৰ স্বাস্থ্য উন্নত কৰাৰ লগতে ৰক্তচাপ নিয়ন্ত্ৰণ কৰাত সহায় কৰে ৰোগ প্ৰতিৰোধ ক্ষমতা মাশরুমত ভিটামিন সি ভিটামিন ডি আৰু কেলছিয়াম থাকে যি ৰোগ প্ৰতিৰোধ ক্ষমতা শক্তিশালী কৰে ডায়েবেটিছৰ পৰা সকাহ মাশরুম সেৱনে ইনসুলিনৰ মাত্ৰা নিয়ন্ত্ৰণ কৰাত সহায় কৰে আৰু ডায়েবেটিছৰ সম্ভাৱনা হ্ৰাস কৰাত সহায় কৰে এণ্টি এঞ্জিং ফুড মাশরুম ভাল পৰিমাণৰ এণ্টিঅক্সিডেণ্ট থকাৰ বাবে ই ছালখনক ডেকা আৰু স্বাস্থ্যকৰ কৰি তোলে যাৰ ফলত বয়স বৃদ্ধিৰ লক্ষণ কম হয় কৰ্কট ৰোগ প্ৰতিৰোধ মাশরুমত থকা বিটাগ্লুকেন নামৰ এবিধ মৌলে কেঞ্চাৰ প্ৰতিৰোধ ক্ষমতা প্ৰদান কৰাত যথেষ্ট পৰিমাণে সহায় কৰিব পাৰে হাড়বোৰ মজবুত কৰি ৰাখে মাশরুমত ভাল পৰিমাণৰ ভিটামিন ডি আৰু কেলছিয়াম থাকে যাৰ ফলত আপোনাৰ হাড়বোৰ মজবুত কৰি ৰখাত সহায় কৰে বীজাণুৰ পৰা মুক্ত মাশরুমত সহসম্পৰ্কীয় এজেণ্টৰ বাবে ই কীটনাশক আৰু অন্যান্য বীজাণুৰ পৰা মুক্ত যাৰ বাবে ইয়াক কম বিপদজনক খাদ্য বুলি গণ্য কৰা হয় মাশরুম খাই হজম শক্তি ভাল কৰিব পাৰে মাশরুমত থকা আহৰ ভাল পৰিমাণে হজম শক্তি উন্নত কৰে আৰু কোষ্ঠকাঠিন্য আৰু গেছৰ সমস্যাৰ পৰা দূৰ কৰাটো মাশরুমে বহুতো যথেষ্ট পৰিমাণে সহায় কৰে